গৰঙা চাহ বাগিচাৰ সমীপৱৰ্তী শিৱবস্তিত অৰ্ধদগ্ধ অৱস্থাত এটা মৃতদেহ উদ্ধাৰ হৈছে। হিলাধাৰী থানাৰ অন্তৰ্গত শিৱবস্তিত অৰ্ধদগ্ধ অৱস্থাত পুৱাই প্ৰত্যক্ষ কৰা হয় মৃতদেহটো। ইতিমধ্যে মৃতদেহটো দুডু গোৱালাৰ বুলি চিনাক্ত কৰা হৈছে। হত্যা কৰি হয়তো কোনো লোকে জ্বলাই দিছে বুলি সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালৰ লোকে। ঘটনাস্থলীত হিলাধাৰী আৰক্ষী আৰু দণ্ডাধীশ উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। অনমল যাদৱৰ এক প্ৰতিবেদন আগবঢ়াইছে। হয়, মই বৰ্তমান উপস্থিত আছোঁ গিলাধাৰী শিৱবস্তিত এটুকুৰা ঠাইত। পুৱা মঙলবাৰে পুৱাই কামলৈ ওলাই গৈছিল দুডু গোৱালা নামৰ এজন ব্যক্তি, কিন্তু আজি ৰাতিপুৱা বৃহস্পতিবাৰে তেওঁ অৰ্ধগলিত মৃতদেহ উদ্ধাৰ হৈছে শিৱবস্তি নামৰ এই ঠাইটুকুৰাত। অতি চাঞ্চল্যকৰ ঘটনা। মই নিউজ 18 অসম নিউজৰ দৰ্শকসকলক দেখুৱাম পোনে পোনে। এনেদৰে তেওঁক কোনো দুষ্কৃতিকাৰীয়ে জ্বলাই পিনি মৃতদেহটো সম্পূৰ্ণৰূপে জ্বলাই পিনি ভস্মীভূত কৰিছে। তাৰপিছত তেওঁক সম্পূৰ্ণৰূপে অৰ্ধগলিত অৱস্থাত উদ্ধাৰ কৰিছে। ইয়াত আৰক্ষী প্ৰশাসনৰ লোক উপস্থিত আছে, দণ্ডাধীশ আহি তদন্ত অব্যাহত ৰাখিছে আৰু তেওঁৰ পৰিয়ালৰ লোকসকল আছে। মই তেওঁলোকে পোনে পোনে জানিম আচলতে কি হৈছিলে ঘটনাটো। পুৱাই যে কামলৈ ওলাই গৈছিলে তাৰপিছত তেওঁক আৰু অৰ্ধগলিত মৃতদেহ উদ্ধাৰ হৈছে। কি হৈছিলে বাইদেউ, আপুনি কিমান টাইমতে ওলাই গৈছিলে? ৰাতিপুৱা মংগলবাৰে 6টা বজাত ওলাই গৈছে। চাহ পানী খাই কামত গৈছো বুলি কৈছে, কিন্তু কামৰ পৰা ঘূৰি নাহিলে আৰু আমাকো নাই, আমিও বিচৰা নাই আৰু ক'ত গৈছে। গোটেই মুখখন জ্বলি গৈছে, গাখনে গোটেই হাত এটা কাটি দিছে। আমাৰ পেহা হয়, আমি পেহা বুলি মাতো তেওঁক। এতিয়া কাজিয়া চাজিয়া নকৰে, তেওঁ অকণমান পানী দুনি খায়। পানী দুনি খালেও তেওঁ ঘৰতে পুত্ৰ বা বোৱাৰীক এনেকৈ গালি চালি দিয়ে, কিন্তু বেলেগ মানুহৰ লগত তেওঁ কাজিয়া কৰা আজিলৈকে আমি দেখা নাই। আৰু আমাকো তেওঁ কোনোদিনেই বেয়া কথা, বেয়া মুখত বলি বচন তেওঁ আমাক নকৰে। কিন্তু এতিয়া হঠাতে যেতিয়া সেইটো ঘটনা হৈ গৈছে, আমি অলপ বিলম্বিত হৈছোঁ যে কি কাৰণে সেই ঘটনাটো হ'ল। আমিতো গম নাপাওঁ, আমি ৰাতিপুৱাই কামলৈ যাওঁ, গধূলি আহি সোমাওঁহি। এতিয়া আজি ৰাতিপুৱাহে গম পাইছোঁ, আহি দেখিছোঁ। মই একো নাজানো। পুৱা 5:15 উঠিছোঁ। উঠি পেলাই আহি ৰাস্তাত সদায় ওলাই যাওঁ, দেখিছোঁ যে ডেড বডি এটা পৰি আছে। মইতো চিনি নাই পোৱা। তাৰপিছত VTP ওচৰলৈ গ'লোঁ, VTPৰ পৰা থানালৈ গ'লোগৈ। থানাৰ মানুহ আহি উপস্থিত হৈছে ইতিমধ্যে। সময় হ'ল অহা। মানে আপুনি আজি বৃহস্পতিবাৰ, আপোনাৰ বুধবাৰে ঘটনাটো হোৱা নাছিলে আপুনি যেতিয়া উঠিছিলে? নাই, মোৰ ইয়াত মানুহ থাকেই প্ৰায়। আপুনি বুধবাৰে দেখা নাছিলে ঘটনা? এইটো 3-4 দিনৰ আগত হৈছে ঘটনাটো। গোন্ধ আহিছে। গোন্ধটো আহিছেই। হয়, এটা এক হৃদয়বিদায়ক ঘটনা সংঘটিত হৈছে। এজন ব্যক্তিক নিশংসভাৱে হত্যা কৰি পিনি জ্বলাই দিয়া ঘটনাই সম্পূৰ্ণৰূপে গিলাধাৰীত চাঞ্চল্যৰ সৃষ্টি কৰিছে। এজন চাহ শ্ৰমিক আচলতে দিন হাজিৰা কৰি নিজৰ জীৱন নিৰ্বাহ কৰি আছিল, আৰু এই ব্যক্তিজনক কোন দুষ্কৃতিকাৰীয়ে এনেদৰে হত্যা কৰি জ্বলাই দিলে তাকে লৈ চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ গিলাধাৰীৰ লগতে গোলাঘাট জিলাত। আৰু মহানগৰীৰ হাতীগাঁৱত সুদখোৰৰ দপদপনি। ঘৰত প্ৰৱেশ কৰি গৃহস্থক আক্ৰমণ। আতিকুৰ আলী নামৰ এগৰাকী সুদখোৰৰ। আজিজুল হক নামৰ লোকজনক আক্ৰমণ কৰে আতিকুৰে। আজিজুলৰ পত্নী আৰু কন্যাকো মাৰধৰ কৰে সুদখোৰে। পত্নীসহ সুদখোৰ আতিকুৰৰ বিৰুদ্ধে এই অভিযোগ আনিছে আজিজুলে। ইতিমধ্যে আতিকুৰৰ বিৰুদ্ধে হাতীগাঁও থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। সুদখোৰ আতিকুৰৰ পৰা আজিজুলে 2 লাখ টকা লৈছিল। আজিজুলে ইতিমধ্যে সেই টকাৰ 50,000 টকা আনকি ঘূৰাইও দিছিল। তাৰ পিছতো আতিকুৰে টকা ঘূৰাই দিব নোৱাৰিলে বা বাকীখিনি নিদিয়াৰ বাবে বিভিন্ন সময়ত আজিজুলৰ লগতে পৰিয়ালৰ লোকক মৃত্যুৰ ভাবুকি দি আহিছিল আতিকুৰে। আৰু অৱশেষত আতিকুৰে অৰ্থাৎ এই সুদখোৰৰ যিটো ট্ৰাক হাতীগাঁৱত আছে, সেই আতিকুৰে তাৰ পৰৱৰ্তী সময়ত আজিজুলৰ ঘৰত প্ৰৱেশ কৰি পত্নী আৰু কন্যাক মাৰধৰ কৰাৰ এক অভিযোগ উত্থাপন হৈছে। এতিয়া কথা হৈছে যে হাতীগাঁও আৰক্ষী চকীত খবৰ দিয়া হৈছে, কিন্তু আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব বা আৰক্ষীৰ ভূমিকা কি? ইয়াৰ পূৰ্বতেও কোৱা হয় যে বহুতে এনেধৰণে আৰক্ষীক অভিযোগ দিছে, কিন্তু তাৰপিছতো আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নাই কৰা। আৰু যিহেতু কোৱাই হৈছে যে এই যিটো পৰিয়ালৰ কথা কোৱা হৈছে, এই পৰিয়ালটোৰ ঘৰত প্ৰৱেশ কৰি সুদখোৰে আজিজুল হক নামৰ লোকজনক আক্ৰমণ কৰিছে। আৰু এই সুদখোৰ অৰ্থাৎ সুদখোৰ বুলি নহয়, সুদৰ এটা চক্ৰ আছে বুলি কোৱা হয় হাতীগাঁৱত, যাৰ পৰিপ্ৰেক্ষিতত বহুতে আনকি এই সুদত টকা লৈ বহুত শতাংশত তেওঁলোকে টকা লোৱাৰ পিছত সেই টকা বিচাৰি এনেধৰণে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে সুদখোৰে। আৰু ঘৰত প্ৰৱেশ কৰে, মাৰধৰ কৰে, আনকি যোনে টকা লয় সুদত লয় তেওঁলোকেও কোৱা হয় যে তেওঁলোকে গুৱাহাটী এৰি যাবলৈ বাধ্য হৈছে। এনেকুৱা ধৰণৰ ঘটনাও হাতীগাঁৱত সংঘটিত হৈছে। মোক মাৰিছিলে, পাপাক আমাক ভিতৰত মাৰি থাকাতে তাৰপিছত মই যেতিয়া বাহিৰত আম্মাই কৈছিল পুলিচক ফোন লগোৱা 112ত। আগত মোবাইলটো ভাঙি লৈ মোক মূৰত বহুত এইফালে মাৰিছে, মাৰি কিনে ৱালত খালি এনেকুৱা ঠেকনাইছে মোক মাথাত মাৰি কিনে। আৰু পিছত মই যেতিয়া ক'লোঁ মোক কিয় মাৰি আছে, তেতিয়া আম্মাক আৰু গলত চেপি ধৰিছে। আম্মাক যেতিয়া মাৰি আছে তেতিয়া মই গৈছোঁ, যোৱাৰ পিছত মোকো ধাক্কা মাৰি তাতে পেলাই দিছে।
সদায় আহি থাকে, সদায় আহে, ৰাতি আহে, দিনত আহে, ধমকি দিয়ে। কেতিয়াবা আমি কিতাপ পঢ়ি থাকোঁ, তেতিয়া আহে ক'ব বঙালৰ বাচ্ছা পঢ়ি আছা, এনেকুৱা কিবা কিবি। মোৰ ফাৰ্ষ্টত মোৰ ছোৱালীজনীক মাৰিলে, মই ছোৱালীজনীক মোৰ হাজবেণ্ডক মাৰিলে, ঘৰত ডাইৰেক্ট সোমাই মই খাৰা হৈ আছিলোঁ। তাৰপৰা কি কৰে, যেতিয়া মোৰ হাজবেণ্ডক মাৰিছে মই ৰখালোঁ, ৰখাৰ পাছতে মোক মই ক'লোঁ ঘৰত নোসোমাবি, ঘৰত সোমাই কিনে কিয় মাৰপিট কৰি আছা, এনেকৈ ক'লোঁ। এতিয়া মোৰ ছোৱালীজনীক ক'লোঁ মই, বাবা পুলিচক ফোন লগা এনেকৈ কৈছে। মোৰ ছোৱালীজনী ডাইৰেক্ট মোবাইলটো লৈ কিনে দৌৰি কিনে ফোন কৰিব গৈছে। তে আতিকুলে কি কৰিছে, মোৰ হাজবেণ্ডক মাৰা বাদ দি মোৰ দৌৰি গৈ কিনে মোৰ ছোৱালীজনীৰ হাতৰ পৰা মোবাইলটো লৈ কিনে ভাঙি দিয়া, দলিয়াই ভাঙি কিনে গুড়া কৰি দিলে। তাৰপৰা মোৰ ছোৱালীজনীক এক চৰ মাৰিলে মোৰ চকুৰ আগতে, তাৰপৰা ৱালত যাই ঢাকিয়াই দিছে। তে মই কৈছোঁ মোৰ ছোৱালীটোক কিয় মাৰিল, মোৰ ছোৱালীটোক কি কৰিছে তহঁতি যে মোৰ ছোৱালীটোক মাৰিল। তে মোৰ ছোৱালীক এৰি কিনে মোক গলত ধৰি লৈছে, কয় চবকে আজি খতম কৰি দিম বুলি কয়। মোক এইবিলাক মোক টৰ্চাৰ কৰিছে, মাৰিছে, এইবিলাক হাততো মাৰিছে। অন্য খবৰৰ মাজলৈ আহিছো। গোলাঘাটৰ মেৰাপানীত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। নিশা হলিৰাম বৰা নামৰ এজন লোকক চোকা অস্ত্ৰৰে আক্ৰমণ। বাট আগুচি ধৰি ভতিজাক দিনাৰাম বৰা আৰু তেওঁৰ মাতৃয়ে দাৰে ওপৰত জুপৰি আক্ৰমণ কৰে হলিৰাম বৰা। বাৰী জেওৰা দিয়া সংক্ৰান্তত ভতিজাকৰ সৈতে বাঘ বিতণ্ডা হৈছিল হলিৰাম বৰাৰ। পূৰ্বেও দিনাৰাম বৰাই এনেধৰণে জঘন্য কাণ্ড কৰি অহা বুলি অভিযোগ দিছে ৰাইজে। ইতিমধ্যে দিনাৰাম বৰা আৰু তেওঁৰ মাতৃৰ বিৰুদ্ধে মেৰাপানী থানাত এজাহাৰ দাখিল কৰা হৈছে। সম্প্ৰতি গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে হলিৰাম বৰা। সেই 5টামান বাজিলে, সেই মানুহজন দোকানলৈ তেল নিবলৈ আহিছিলে, মোবিল। তাৰপৰা দোকানৰ পৰা ঘূৰি আহোঁতে ক'লে বোলে, যাওঁতে কথা কৈছে, হেৰি হ'ল বোলে, এই জেৱাখন বোলে তহঁতি যে আনি আছোঁ ৰাস্তাত বোলে, তাৰপৰা মোলৈ গাড়ী চাড়ী কেনেকৈ যাব মোৰ ঘৰলৈ। তাৰপৰা সিহঁতি তেনেকৈ কওঁতে মাকে পিতেকে লাগি গ'ল আৰু। এই আমাৰ মানুহজনৰ হেৰি নবৌৱেক আৰু সেই ভতিজাক। নাম কি তেওঁলোকৰ? নাম সেই দিনাৰাম বৰা। কিহে কাটিছে? দাহে। পিতেকে দোকান আছে, গুমটি দোকান এখন, খেদি আহি দাহে কাটিছে, মাকে ধৰি দিছে। ক'ত ক'ত কাটিলে? 5 ঘাটমান কাটিছে নেকি, মই নাই নহয় সন্মুখত। কটাজৰ নামটো কি? দিনাৰাম বৰা। কোনে কাটিছিলে? তেওঁ ভতিজাক হয়। ভতিজাকৰ নামটো? দিনাৰাম বৰা। এতিয়া কি কৈছে? এতিয়া কৈছে মানে তাত মানুহক কৈছে যে যিকেইজন নিছে দাদাক, সেইকেইজনকো কাটিম বুলি কৈছে। এতিয়া আমাৰো যাবলৈ ভয় হৈছে নহয়, তাত দেউতা আছে, আমাকো যদি বাটত ধৰি কাটি দিয়ে তেতিয়া। এই বিষয়ত থানাত কিবা এজাহাৰ দাখিল কৰিছে নেকি আপোনালোকে? ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। কোটি টকা ক্ষতিপূৰণ হিচাপে পশ্চিমবংগ চৰকাৰে দিব লাগিব। অৱশ্যে এতিয়ালৈকে এই ক্ষেত্ৰত পশ্চিমবংগ চৰকাৰৰ বা মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ কোনো ধৰণৰ প্ৰতিক্ৰিয়া সন্মুখলৈ অহা নাই। পৰৱৰ্তী সময়ত স্বাভাৱিকতে আহিব, সেই প্ৰতিক্ৰিয়াসমূহো আমি আপোনালোকৰ বাবে আগবঢ়াম। ধন্যবাদ। নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। কেৰালাৰ বোমা বিস্ফোৰণৰ দায়িত্ব কোনো সন্ত্ৰাসবাদী সংগঠনে লোৱা নাই। ইয়াৰ দায়িত্ব লৈছে এজন ব্যক্তিয়ে। ব্যক্তিজনৰ নাম হৈছে ডমিনিক মাৰ্টিন। কেৰালাৰে নিবাসী আৰু যি স্থানত বোমা বিস্ফোৰণ হৈছিল সেই স্থানৰ পৰা প্ৰায় 50 কিলোমিটাৰ নিলগত তেওঁৰ বাসগৃহ। বোমা বিস্ফোৰণৰ পিছতে ফেচবুকত এটা মেছেজ দি, এটা বাৰ্তা দি তেওঁ এটা ভিডিঅ' আপলোড কৰি স্থানীয় তেওঁৰ সমীপৰ যিখন আৰক্ষী থানাত তেওঁ আত্মসমৰ্পণ কৰিছে আৰু বোমা বিস্ফোৰণৰ সকলো দায়িত্ব স্বীকাৰ কৰিছে। এতিয়া প্ৰশ্ন হয়, কোন এই ডমিনিক মাৰ্টিন? ডমিনিক মাৰ্টিনে বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে আৰু আৰক্ষীৰ সন্মুখত আত্মসমৰ্পণ কৰিছে। ডমিনিক মাৰ্টিন পেছাত এগৰাকী মেকানিক। তেওঁ কৰ্মৰত হৈ আছিলে একাধিক উপসাগৰীয় দেশত। কোভিড-19 মহামাৰীৰ পৰিস্থিতি সাম কটাৰ পিছত তেওঁ কেৰালালৈ ঘূৰি আহিছিলে আৰু যিদিনাখন দেওবাৰে এই বোমা বিস্ফোৰণটো ঘটিছিল সেই প্ৰেক্ষাগৃহটোত, যিখন প্ৰেক্ষাগৃহত এটা ধৰ্মৰ এটা গোটৰ, খ্ৰীষ্টিয়ান ধৰ্মাৱলম্বী লোকসকলৰ এটা গোটৰ এখন সভা চলি আছিল, বাৰ্ষিক অধিৱেশন চলি আছিল। ডমিনিক মাৰ্টিনে গোপনে সেই প্ৰেক্ষাগৃহত প্ৰৱেশ। बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड।
আমদাদুল ইছলামক হত্যা সন্দৰ্ভত শিৱসাগৰৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল হামিদুল ইছলামক দুদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে হামিদুলক বুধবাৰে মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰাইছিল হামিদুলক শিৱসাগৰৰ পৰা আটক কৰা হামিদুলক সোধা পোছাৰ অন্তত গ্ৰেপ্তাৰ কৰা হয় হামিদুলৰ পৰা জব্দ কৰা হৈছে আমদাদুলৰ মোবাইল ফোনটো একেটা ভাড়া ঘৰতে আছিল আমদাদুল আৰু হামিদুল আমদাদুলৰ মৃত্যুৰ পিছতে শিৱসাগৰলৈ গৈছিল হামিদুল শিৱসাগৰত পোৱা গৈছিল আমদাদুলৰ মোবাইলৰ লোকেশ্যনটো চানমাৰী আৰক্ষীয়ে শিৱসাগৰ আৰক্ষীৰ সহায়ত শিৱসাগৰৰ পৰা হামিদুলক আটক কৰাৰ লগতে আমদাদুলৰ মোবাইল ফোনটো উদ্ধাৰ কৰিছে ইয়া শেহতীয়া আপডেট হৈছে আৰু যেহেতু আমদাদুলৰ হত্যাৰ পিছতে বহুখিনি বিস্ফোৰক কথা পোহৰলৈ আহিছিল আৰু এটা কিন্নৰ চক্ৰৰ কথা তাত পোহৰলৈ আহিছিল কেনেকৈ এই চক্ৰটো ভৰি দিছিল আমদাদুলে তাৰ পিছত আহিলে হামিদুলৰ প্ৰসংগ হামিদুলে যেহেতু ঘটনা সংঘটিত হোৱাৰলৈকে আমদাদুলৰ সৈতে আছিল তাৰ পিছতে মোবাইল ফোন ট্ৰেক কৰাৰ পিছত পোৱা গৈছিলে যে হামিদুল শিৱসাগৰত আছে গতিকে শিৱসাগৰত হামিদুলক ইতিমধ্যে শিৱসাগৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আদালতলৈ নিয়াৰ সময়ত হামিদুলে বিস্ফোৰক মন্তব্য দিছে কৈছে যে মোক ফচোৱা হৈছে মোবাইলটো আমদাদুলৰ নহয় বুলি মন্তব্য কৰিছে হামিদুলে আৰু লগতে কৈছে যে হামিদুল ইছলামক জামিনত মুকলি কৰি নিবলৈ চানমাৰী থানাত পিতৃ উপস্থিত হৈছিল হামিদুল ইছলামৰ ঘৰ হৈছে ধুবুৰী বিলাচীপাৰাত 7 মাহৰ পূৰ্বে হামিদুৰে মোবাইল ফোনটো আমদাদুলৰ পৰা ক্ৰয় কৰিছিল হামিদুৰৰ 3 বছৰ পূৰ্বে বিবাহো হৈছিল এটি 5-মহীয়া সন্তানো আছে মিস্ত্ৰী যোগালী হিচাপে কাম কৰি গুৱাহাটীত কাম কৰি আছিল বুলি তেওঁ জনাইছিল আৰু হামিদুলে কৈছে যে মোক ফচোৱা হৈছে আপনি হত্যা কৰিছিল না পাইলট আপনি হত্যা কৰিছিল না আপোনাৰ ফচোৱা হৈছে নেকি কোনে ফচাইছে আপোনাৰ মোবাইলটো কাৰ আছে মোবাইলটো কাৰ আছে মোক ফচাইছে স্যার মোবাইলটো কাৰ আছে মোবাইলটো কাৰ আছে মোবাইলটো মই কিনিলো মোবাইলটো কাৰ আছে কি কিনিছিলা কি নতুন কিনিছিলা হ্যাঁ নতুন কিনিছিলা জি স্যার বৈছদা কোনে ফচাইছে এফালে চাই দে কোনে ফচাইছে মোবাইলটো মই কিনিলো স্যার এক বছৰ আগত মই কিনিলো মোবাইল জি স্যার কাৰ পৰা हाँ कार पर किन प्रियंकर पर जी सर ক্ষেত্ৰীৰ ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা অভাৰটেক কৰোতে এখন ট্ৰাকৰ খুন্দা আন এখন ট্ৰাকত আপেল ভৰ্তি ট্ৰাকক খুন্দা মাৰে মাকৈ ভৰ্তি ট্ৰাকে দুৰ্ঘটনা দুইখন ট্ৰাকৰ চালক আঘাতপ্ৰাপ্ত হৈছে দুৰ্ঘটনাত ৰাষ্ট্ৰীয় ঘাইপথত সিঁচৰিত হৈ পৰিছে আপেল আৰু মাকৈ ফলত এতিয়া বন্ধ হৈ পৰিছে উজনি অসম অভিমুখী যাতায়াতৰ পথছোৱা এয়া দেখুৱাইছো মাকৈ পৰিছে এফালে আপেল ভৰ্তি এখন ট্ৰাক আছিল দুইখন ট্ৰাকৰ মুখামুখি সংঘৰ্ষ চালক দুইগৰাকী যথেষ্ট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু ইফালে ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ হৈ পৰিছে কাৰণ মাকৈ আৰু আপেলেৰে ভৰি পৰিছে পথ যাৰ ফলত উজনি অসমমুখী যাতায়াত ব্যৱস্থা বন্ধ হৈ পৰিছে আৰু ইফালে পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি হাজোৰ পতনীৰ পোৱামক্কা গেটত নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় স্থানীয় শ জনতাই হাজো গুৱাহাটী ৰাজপথ অৱৰোধ কৰি উত্তাল পৰিৱেশৰ সৃষ্টি কৰে পোৱামক্কা গেটৰ সন্মুখত হাজো গুৱাহাটী পথত থকা গতিৰোধক আঁতৰোৱাৰ দাবী কৰিছে ৰাইজে গতিৰোধকটোৰ বাবে দৈনিক দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ আনিছে ৰাইজে নিশা প্ৰায় 1 ঘণ্টা ধৰি তীব্ৰ যান-জঁটৰ সৃষ্টি হৈছে ব্যস্ত ৰাজপথটোত যাৰ ফলত দীৰ্ঘ সময় আবদ্ধ হৈ পৰে বৰপেটা নলবাৰী গুৱাহাটী অভিমুখী শ যান-বাহন ঘটনাস্থলীত হাজো আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে স্পীড টকাটো দিবৰ দিনাখনৰ পৰা এক্সিডেণ্ট মানে তাৰে কোনো নিয়ম নীতি একো নাই স্পীড টকাটো দিছে তাৰে কিছুমান ডাইৰেকশ্যন লাগে এইবিলাক আপোনালোকেও জানে আমিও জানো কোনো ডাইৰেকশ্যন নাই আমি কমপ্লেইন দিয়াৰ পিছত এসপ্তাহমান পিছত তাতে অলপ ৰং কৰি দিলে যদিও লগে এইটো ৰাস্তাত কিমান গাড়ী চলে আপোনালোকে জানে গতিকে লগে লগে ৰংখিনি উঠি গ'ল মানে একো চিন চাম নাই আজিও কিছুদিন মানে মোটামুটি 1 ঘণ্টা আগত ল'ৰা এটা এক্সিডেণ্ট হৈ মানে হিট কৰি পেলাই তেখেতৰ চেঞ্চ নাই মাথাটো পুৰা ফাটি গৈছে স্পীড ব্ৰেকাৰটো দিয়াৰ পৰা 35টামান এক্সিডেণ্ট হ'ল আৰু 10-12টা মানুহ ঢুকাল আমি ওচৰতে নিচে ওচৰতে আমাৰ পুলিচ ষ্টেচন আছে হস্পিটেল আছে PWD আছে আমি সকলোকে আমি কমপ্লেইন দিওঁ সকলোকে কৈ আছোঁ কিন্তু কোনো ইনিচিয়েটিভ লোৱা নাই এতিয়ালৈ কিহৰ কমপ্লেইন দি আছে মানে যে আমাৰ স্পীড ব্ৰেকাৰটোৰ কাৰণে আৰু হ'ব লাগে নাইবা উঠাই দিব লাগে মৰাণৰ ৰাইডুঙিয়াত পোৱা ভয়াৱহ অগ্নিকাণ্ড উৰণীয়া সেতুৰ সমীপত ৰূপজ্যোতি আগামাচাৰ্য নামৰ লোকজনৰ বাসগৃহত সংঘটিত হয় অগ্নিকাণ্ডৰ সময়ত ঘৰত কোনো লোক নাছিল স্থানীয় লোকে ঘৰটোৰ পৰা ধোঁৱা ওলোৱা প্ৰত্যক্ষ কৰি আৰক্ষী আৰু অগ্নিনিৰ্বাপক বাহিনীক খবৰ দিয়াত দুখনকৈ অগ্নিনিৰ্বাপক বাহিনী পলমকৈ ঘটনাস্থলীত উপস্থিত হয় তথাপিতো জুই নুমুৱাবলৈ সক্ষম হয় জুইত ঘৰটো আংশিকভাৱে ক্ষতিগ্ৰস্ত হোৱাৰ লগতে এখন বাইক সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে মালিকটো ইয়াত নাথাকে ইয়াৰ পৰা প্ৰায় 10-12 কিলোমিটাৰ নিলগত কেকুৰি গাঁও
তেওঁ থাকে আৰু সেইকাৰণে ফায়াৰ ব্ৰিগেডক কোনে খবৰ দিলে আমি নাজানো সন্দেহ হৈছে এইটো নিশ্চয় কিবা এই কাৰেণ্ট চাৰ্কাষ্টিক থোৱাৰ নিচিনা লাগিছে আৰু তলত ক্ষতি হৈছে এখন কিবা এফজেড বাইক নে কিবা এখন বাইক একেবাৰে মানে জ্বলি চাৰখাৰ হৈ আছে তাৰ ডকাটোহে ফায়াৰ ব্ৰিগেডৰ মানুহখিনি টানি উলিয়াই আমি দেখিছোঁ 29 নৱেম্বৰত প্ৰদান কৰিব আনন্দৰাম বৰুৱা বঁটা HSLCত 75% নম্বৰ পোৱা শিক্ষাৰ্থীক দিব 15000 টকা 27183 গৰাকী শিক্ষাৰ্থীক কম্পিউটাৰ কিনিবলৈ 15000 টকাকৈ দিয়া হ'ব 30 নৱেম্বৰত প্ৰদান কৰিব ডক্টৰ বাণীকান্ত কাকতি বঁটা বাণীকান্ত কাকতি বঁটাত শিক্ষাৰ্থীক স্কুটি প্ৰদান কৰা হ'ব আৰু HSত 60% নম্বৰ পোৱা 30209 গৰাকী ছাত্ৰীক স্কুটি দিয়া হ'ব আনহাতে HSত 75% নম্বৰ পোৱা 5566 জন ছাত্ৰকো স্কুটি প্ৰদান কৰা হ'ব উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ মুঠ 35775 গৰাকী ছাত্ৰ ছাত্ৰীক স্কুটি প্ৰদান কৰা হ'ব শিক্ষা বিভাগৰ সদায় চলি অহা এটা কিছু বঁটা বা আমি যেটো আনন্দৰাম বৰুৱা আৰু বাণীকান্ত কাকতি বঁটা হিচাপে ছাত্ৰ ছাত্ৰীসকলক দিওঁ সেই বঁটাটো দিয়াৰ সিদ্ধান্ত আৰু তাৰিখ ঘোষণা কৰিছে যে অহা 29 তাৰিখে এই বঁটা অসমৰ 27183 গৰাকী ছাত্ৰ ছাত্ৰীক যিয়ে 75%তকৈ অধিক নম্বৰ পাই HSLC পৰীক্ষাত উত্তীৰ্ণ হৈছে তেখেতসকলক ডিবিটি যোগে 15000 টকাকৈ দিয়া হ'ব কম্পিউটাৰ কিনিবৰ কাৰণে 30 নৱেম্বৰ আৰু 1 ডিচেম্বৰৰ দিনাখন বাণীকান্ত কাকতি বঁটা যেটো আমি স্কুটি প্ৰদান কৰোঁ এই বাণীকান্ত কাকতি বঁটা হায়াৰ সেকেন্ডাৰী পাছ কৰা ল'ৰা ছোৱালীসকলে যোনে 60%তকৈ বেছি নম্বৰ পায় আৰু ল'ৰাৰ ক্ষেত্ৰত যোনে 75%তকৈ বেছি নম্বৰ পায় তেখেতসকলক এই বাণীকান্ত কাকতি বঁটা দিয়া হয় আৰু এই বাণীকান্ত কাকতি বঁটাত টোটেল আমাৰ 35787 গৰাকী 776 গৰাকী ছাত্ৰ ছাত্ৰীক দিয়া হ'ব 35776 গৰাকী ছাত্ৰ ছাত্ৰীয়ে এই স্কুটি পাব আৰু 30 নৱেম্বৰ আৰু 1 ডিচেম্বৰৰ দিনাখন অসমৰ সমূহ জিলা সদৰ স্থানত আমাৰ মন্ত্ৰীসকলৰ উপস্থিতিত এই স্কুটিসমূহ প্ৰদান কৰা হ'ব গতিকে অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে অসম চৰকাৰে যি কম্পিউটাৰ কিনিবৰ কাৰণে ধন ৰাখি আৰু স্কুটি দিয়াৰ যি সিদ্ধান্ত আছিল এই দুইটা বঁটাই 29-30 নৱেম্বৰ আৰু 1 ডিচেম্বৰত প্ৰদান কৰা হ'ব অহা 3 তাৰিখ আৰু 4 তাৰিখে ভূটানৰ ৰজা অসম ভ্ৰমণলৈ আহিব আৰু আমাৰ কাৰণে এইটো এটা গৌৰৱৰ বিষয় এটা ষ্টেট ভিজিট এখন বা এখন ৰাষ্ট্ৰৰ শীৰ্ষ ব্যক্তিজন আমাৰ ৰাষ্ট্ৰপ্ৰধানজন আমাৰ ৰাজ্যলৈ আহিব গতিকে আমি সকলো দিশৰ প্ৰস্তুতি বা সকলো দিশৰ কামসমূহ আগবঢ়াই থকা হৈছে আৰু আমি ভাবো যে ভূটানৰ ৰজাৰ এই আগমনে নিশ্চয়কৈ আমাৰ দুইখন ৰাষ্ট্ৰৰ মাজত যেনেকৈ সম্পৰ্ক গাঢ় কৰিব তেনেকৈ আমাৰ ৰাজ্যৰো ভূটানৰ লগত এক সম্পৰ্ক গাঢ় কৰাৰ লগে লগে ভূটানৰ পৰ্যটন ক্ষেত্ৰ বা অন্যান্য ক্ষেত্ৰ আগবাঢ়ি যোৱাৰ যি প্ৰচেষ্টাৰে তেওঁলোকে ভাৰত চৰকাৰৰ লগত কিছু কাম কৰিবলৈ আগবাঢ়িছে ইয়ে অসমৰো পৰ্যটন ক্ষেত্ৰ বা অসমৰো বিভিন্ন দিশত সহায়ক হ'ব সেইকাৰণে এই ভূটানৰ ৰজাৰ এই গোটেই ভিজিটটো আমি খুব সুন্দৰভাৱে যাতে পৰিচালিত হয় সেই সম্পৰ্কে গোটেইখিনি পৰ্যালোচনা আৰু তাৰ কামসমূহ আগবঢ়াই থোৱা হৈছে তাৰ লগে লগে এটা খুব সুন্দৰ শুভেচ্ছা বা গুডউইল মেছেজ এটা দিবৰ কাৰণে অসম চৰকাৰে এটা সিদ্ধান্ত লৈছে যে অসমৰ মেডিকেল সিটৰ ক্ষেত্ৰত মেডিকেল আৰু BDS ডেন্টেল সিটৰ ক্ষেত্ৰত 5খন আসন ভূটানৰ কাৰণে ভূটানৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে সংৰক্ষণ কৰাৰ এক সিদ্ধান্ত লৈছে যাতে আমাৰ দুইখন ৰাষ্ট্ৰৰ মাজত এটা সম্বন্ধ বৃদ্ধি হয় আৰু ইয়াত 3খন আসন MBBSত 2খন আসন BDSত আৰু MBBSৰ 2খন আসন নলবাৰী মেডিকেল কলেজত থাকিব আৰু এখন আসন বৰপেটা মেডিকেল কলেজত থাকিব খেলাৰ খবৰ আজি ICC বিশ্বকাপত সমূহ সমৰত নামিব ভাৰত আৰু শ্ৰীলংকা দিনৰ 2 বজাত মুম্বাই ৱাংখেড়ে ষ্টেডিয়ামত অনুষ্ঠিত হ'ব মেচ আজি জয়ী হলে সেমি ফাইনেলত প্ৰৱেশ কৰিব টিম ইণ্ডিয়া ইতিমধ্যে 12 পইণ্টেৰে তালিকাৰ দ্বিতীয় স্থানত আছে ভাৰত একেৰাহে 6খন মেচত জয়লাভ কৰিছে ভাৰতে
বুধবাৰে নিউজিলেণ্ডক 190 ৰানত পৰাস্ত কৰি তালিকাৰ শীৰ্ষস্থানত আছে দক্ষিণ আফ্ৰিকা। পুনৰবাৰ কৈছো যে আজি ICC বিশ্বকাপত সমূহ সমৰত নামিব ভাৰত আৰু শ্ৰীলংকা। দিনৰ 2 বজাত ৱাংখেড়ে ষ্টেডিয়ামত অনুষ্ঠিত হ'ব মেচ। আজি জয়ী হ'লে ছেমি ফাইনেলত প্ৰৱেশ কৰিব টিম ইণ্ডিয়া। ইতিমধ্যে 12 পইণ্টেৰে তালিকাৰ 2য় স্থানত আছে ভাৰত। একেৰাহে 6খন মেচত জয়লাভ কৰিছে। বুধবাৰে নিউজিলেণ্ডক 190 ৰানত পৰাস্ত কৰি তালিকাৰ শীৰ্ষস্থানত আছে ইফালে দক্ষিণ আফ্ৰিকা। আজি লোকসভা এথিক্স কমিটিত হাজিৰ হ'ব লাগিব TMCৰ সাংসদ মহুৱা মৈত্ৰ। কেশ ফৰ কুৱেশ্যন অভিযোগৰ সন্দৰ্ভত এথিক্স কমিটিৰ সন্মুখত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে বংগৰ সাংসদগৰাকীক। প্ৰথমে 31 অক্টোবৰত হাজিৰ হ'বলৈ নিৰ্দেশ দিছিল যদিও 5 নৱেম্বৰৰ পিছত হাজিৰ হ'ব বুলি আৰ্জি দিছিল মহুৱা মৈত্ৰই। কিন্তু এথিক্স কমিটিয়ে 2 নৱেম্বৰত হাজিৰ হ'বলৈ নিৰ্দেশ জাৰি কৰে। বিজেপি সাংসদ নিশিকান্ত দুবে মহুৱা মৈত্ৰৰ বিৰুদ্ধে লোকসভা এথিক্স কমিটিত অভিযোগ দিছিল। ধনৰ বিনিময়ত লোকসভাত মহুৱা মৈত্ৰই প্ৰশ্ন উত্থাপন কৰে বুলি অভিযোগ আনিছিল। ব্যৱসায়ী দৰ্শন হীৰানন্দানী আৰু উচ্চতম ন্যায়ালয়ৰ অধিবক্তা জয় অনন্ত দেহাদ্ৰাইক জেৰা কৰাৰ ইচ্ছা প্ৰকাশ কৰি এথিক্স কমিটিলৈ পত্ৰ প্ৰেৰণ কৰিছে সাংসদ মহুৱা মৈত্ৰই। এই মুহূৰ্তত আমি সেই সন্দৰ্ভত আগবঢ়াম আমাৰ নেটৱৰ্ক এইট CNNৰ জ্যেষ্ঠ সাংবাদিক পল্লৱী ঘোষৰ এক বিশেষ প্ৰতিবেদন। Well, it's certainly going to be a big day for the Trinamool Congress Member of Parliament, Mahua Moitro. She faces the Ethics Committee. Remember, there were 2 complaints which were filed, one by her former friend, Jay Anand, and the second, of course, by Nishikant Dubey. To just do a quick recap, in the complaints which was first made by Jay Anand, there were allegations which were made that there were cash and gift which was received by her in exchange for asking questions about the Adanis against the corporate giant, as also to attack the Prime Minister. And that's when the matter was referred by Nishikant Dubey to a speaker. It was as a matter of procedure put forward before the Ethics Committee, which essentially looks into the fact that whether there has been a violation of the parliamentary norms. So the first round of meeting which took place, both Jay Anand and Nishikant Dubey took part in that meeting. There was, of course, a war of words which took place. Some tough questioning came in from the opposition members of the committee, but equally by the BJP leaders as well. Of all the allegations against her, the most grave has been the fact that she's given her login details to a businessman based in Dubai, Darshan Hiranandani, and that login was essentially given so that there were questions which could be posted on her behalf on her parliament login timeline. The allegation against her is that she received cash and gifts in lieu of the questions to be asked, and that's why the entire saga is being called cash for query. In fact, what made matters worse for her was an affidavit which has been filed by Darshan Hiranandani, in which he accepts the fact that indeed he got access to her login. The matter has been referred to the NIC or the IT Ministry, and sources are telling us that the IT Ministry report which has been sent to Ethics Committee talks about 18 such foreign trips which were made by her without taking prior consent of the speaker, as is usually the norm when MPs go abroad. But what is even more damaging is 47 logins from Dubai at a time when she was here in the national capital. In her defense, Mahua Moitro has said there's no big deal about it. All MPs do it. They outsource their logins to their staff. But a counter question which is then being asked of her is that did she have to give it to a businessman who may have a conflict of interest? Again, an allegation which has been completely denied by her. Now, the twist in the tale is that she wants to raise 2 issues in the Ethics Committee. One, the Apple alert that she got, which she raised the issue about possible hacking, a state-sponsored hacking, which is the government is trying to hack into her phones and also a surveillance. And the second, of course, now she's insisting that she has a right to defend herself, which is why Darshan Hiranandani should be brought before the Ethics Committee. Now, that remains to be seen whether the committee actually does that. But what happens is that the committee, on the basis of this report, will ask her those questions. And then they will ask her for an explanation. If they do not get a satisfactory response, there's quite a possibility that it may refer the matter back to the speaker, recommending a disqualification for her. And in extreme case, it can also ask for a criminal conspiracy charges to be leveled against her, which means that the heat further goes on. But Mahua has already built up one shield in her favor, where she says that the committee is headed by BJP leaders, which is why their conclusion is a foregone conclusion.